দিত সংবাদলে স্বাগতম আৰু ষ্টুডিঅত মই পাপৰি জৰুৰীভাৱে দিল্লীলৈ ৰাওনা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ৰাজ্য বিয়াগুম প্ৰবঞ্চনা কাণ্ড সন্দৰ্ভত গৃহমন্ত্ৰী অমিত শাহক অৱগত কৰিব মুখ্যমন্ত্ৰীয়ে ৰাজ্য সাম্প্ৰতিক পৰিস্থিতিক লৈও আলোচনাত বহিব ট্ৰেডিং প্ৰবঞ্চনা সন্দৰ্ভত ইতিমধ্যে ইডিলৈ পত্ৰ প্ৰেৰণ কৰিছে অসম আৰক্ষীয়ে গুৱাহাটী মেঘালয়ত বিচাৰি ফুৰা চুমি আৰু তাৰ্কিক বৰা নেপালত আত্মগোপন কৰি আছে নেপালৰ পোখৰাত প্ৰায় এসপ্তাহ ধৰিয়ে লুকাই আছে দালালৰ সহায়ত 7000 টকা দি নেপালত প্ৰৱেশ কৰিছে চুমি তাৰ্কিকে গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চ বিশাল ফুকনক বৰ্তমান ডিব্ৰুগড় কাৰাগাৰত আছে বিশাল ফুকন আদালতত আবেদন জনাই এছ আই টিয়ে বিচাৰিব নিজৰ জিম্মাত ইতিমধ্যে ডিব্ৰুগড়ত বিশাল ফুকনৰ গোচৰ হস্তান্তৰ কৰা হৈছে চি আই ডিলৈ ইণ্ডোনেছিয়াৰ বালিয়ে চুমি আৰু বিশালৰ যুটীয়াভাৱে আছিল শেষৰটো বিদেশ ভ্ৰমণ জুলাই মাহত ইণ্ডোনেছিয়ালৈ গৈছিল বিশাল আৰু চুমি বিশাল চুমিৰ সৈতে ইণ্ডোনেছিয়ালৈ গৈছিল চুমিৰ মাতৃ চুমিৰ শাহুৱেক চুমিৰ এগৰাকী ঘনিষ্ঠ বন্ধু বান্ধৱী আৰু বান্ধৱীগৰাকীৰ মাতৃ চুমিৰ সৈতে যিহেতু গোটেই পৰিয়ালে গৈছিলে চুমিৰ ঘনিষ্ঠ বান্ধৱীগৰাকীয়েও সঘনাই বিদেশ ভ্ৰমণ কৰি থকাৰো ইতিমধ্যে আৰক্ষীৰ হাতত তথ্য পৰিছে ইউটিউবাৰ ভাস্কৰ দত্তৰ বিৰুদ্ধে গোচৰ এতিয়াও গোচৰ ৰুজু কৰাই নাই মহানগৰ আৰক্ষীয়ে হাতীগাঁও থানাত ভাস্কৰ দত্তৰ বিৰুদ্ধে দাখিল কৰা হৈছিলে এজাহাৰ আশ্ৰাফুল নামৰ এজনে ভাস্কৰৰ বিৰুদ্ধে গোচৰ তৰিছিল কিন্তু সেই গোচৰ নাই লোৱা বুলি জানিব পৰা গৈছে অনলাইন ট্ৰেডিং সন্দৰ্ভত প্ৰবঞ্চক স্বপ্ননীলে প্ৰকাশ কৰিছে বহু বিস্ফোৰক তথ্য স্বপ্ননীলৰ দুটা বেংক একাউণ্টৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে এটা পঞ্জাৱ নেশ্যনেল বেংক আৰু আনটো বিশাখাপট্টনম কোঅপাৰেটিভ বেংক ইতিমধ্যে দুইটা একাউণ্ট থকা বেংক দুটালৈ পত্ৰ লিখিছে তদন্তকাৰী বিষয়াই বেংকৰ অনুমতিৰ পিছতে একাউণ্ট দুটা পৰীক্ষা কৰিব তদন্তকাৰী বিষয়াই সেই দুয়োটা একাউণ্টত বৃহৎ ধনৰ লেনদেনৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে আজি সন্ধান ওলাল ডিবি ষ্টক বেংকিঙৰ কেলেংকাৰী নায়ক দীপাংকৰ বৰ্মনৰ 20 আগষ্টৰ পৰা আজিলৈকে গুৱাহাটী আৰক্ষীয়ে বিচাৰি পোৱা নাই ডিবি ষ্টক ব্ৰকিঙৰ দীপাংকৰ বৰ্মনক অনলাইন ট্ৰেডিঙৰ নামত শ শ লোকৰ পৰা 4000 কোটি টকা আত্মসাত কৰিছে দীপাংকৰ বৰ্মনে অত্যাধুনিক প্ৰযুক্তি থকাৰ পাছতো অসম আৰক্ষীয়ে দীপাংকৰ সুংসূত্ৰ উলিয়াব নোৱাৰাকৈও সন্দেহৰ উদ্ৰেক ঘটিছে গুৱাহাটী মাজমজিয়া দীপাংকৰ বাহন উদ্ধাৰৰ পাছতো ধৰা নপৰিল আজিলৈকে ইফালে দীপাংকৰ বৰ্মনৰ ঘৰৰ আজিও আৰক্ষী পহৰাৰ ব্যৱস্থা চলি আছে তেজপুৰত সংঘটিত হৈছে ভংগৰ ঘটনা জে চি বিৰে এগৰাকী মহিলাক জীৱন্তে পোতাৰ চেষ্টা 5 মাইল চামধৰাত সংঘটিত হৈছে এই ঘটনাটো লাইলা খাতুন নামৰ মহিলাগৰাকীক জে চি বি লগাই মাটিত পোতাৰ চেষ্টা কৰে এটা চক্ৰ বুলি অভিযোগ উত্থাপিত হৈছে জানিব পৰা মতে চাৰিদুৱাৰ ৰাজচক্ৰৰ গৰৈমাৰী মৌজাৰ অন্তৰ্গত 3 বিঘা একঠা মাটিক লৈ বিবাদ চলি আছিল দেওবাৰে একাংশ লোকে জে চি বিলৈ উচ্ছেদ কৰাৰ চেষ্টা চলাই মাটি দুখৰক উচ্ছেদক বাধা দিয়াৰ মুহূৰ্ততে লাইলা খাতুন নামৰ মহিলাগৰাকীক জে চি বিৰে পোতাৰ চেষ্টা কৰাৰ চাঞ্চল্যকৰ ভিডিঅ' ভাইৰেল হৈছে নাবালিকা ধৰ্ষণ কাণ্ডৰ অপৰাধীক ৰক্ষণাবেক্ষণ দিছিল অভিযুক্ত ফৰিদুলৰ ভিনীহিয়ে কেটিদিনৰ বিকাশে এখন পালচাৰ মটৰচাইকেলেৰে আহি ধৰ্ষণ কৰিছিল নাবালিকাগৰাকীক ধৰ্ষণ কৰাৰ পাছতে মটৰচাইকেলখন লৈ মৰাবাৰী শগুনবাহীত থকা ভিনীহে কাটাবুৰ ৰহমানৰ ঘৰত আত্মগোপন কৰিছিল মটৰচাইকেলখনো ভিনীহে কাটাবুৰ ৰহমানৰ ঘৰতে লুকুৱাই ৰাখিছিল ধৰ্ষণকাৰী ফৰিদুল ইছলাম ধৰ্ষণকাৰী খুৰখালীক ফৰিদুলক আৰক্ষীৰ হাতত চমচাই দিয়াৰ পৰিৱৰ্তে লুকুৱাই ৰাখিছিল ভিনীহে কাটাবুৰ ৰহমানে আনকি আৰক্ষীৰ চকুত ধৰি দিবলৈ মটৰচাইকেলখন সৰু সৰু অংশ কৰি কাবাৰীত বিক্ৰী কৰিছিল অপৰাধীক ৰক্ষণাবেক্ষণ দিয়া মৰাবাৰী শগুনবাহীৰ আতাবুৰ ৰহমান বৰ্তমান পলাতক হৈ আছে আৰক্ষীয়ে বিচাৰিও আতাবুৰ ৰহমানৰ কোনো সুংসূত্ৰ উলিয়াবলৈ সক্ষম হোৱা দুই ধৰ্ষণকাৰী স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষী অভিযান চলাই আতাবুৰ ৰহমানৰ বাসগৃহৰ পৰা পালচাৰখন উদ্ধাৰ কৰিছে গুৱাহাটীত বোমা বিস্ফোৰণত অভিযুক্ত মানৱ কলিতাক গ্ৰেপ্তাৰ আলফা স্বাধীনৰ হৈ বোমা সংস্থাপন কৰিছিল মানৱে গুৱাহাটীলৈ অনা হল তিতাবৰত গ্ৰেপ্তাৰ হোৱা মানৱ কলিতাক 15 আগষ্টত ৰাজ্যৰ বিভিন্ন স্থানত বোমা সংস্থাপন কৰিছিল গুৱাহাটীৰ কেইবাটাও স্থানত আই ডি সংস্থাপনৰ দায়িত্বত আছিল মানৱ মানৱ কলিতাক পৃথকে পৃথকে জেৰা চলাব মহানগৰ আৰক্ষীয়ে মানৱ কলিতাৰ ঘৰ হোজাই কাকে দুবছৰ পূৰ্বে পেঙেৰি থানাই গ্ৰেপ্তাৰ কৰিছিল মানৱক ডিব্ৰুগড়ৰ প্ৰবঞ্চক বিশাল সন্দৰ্ভত সমগ্ৰ ৰাজ্যত ফলকনি তুলি থকাৰ সময়তে ওদালগুৰিতে ওলাইছে বিশাল ডাগা নামৰ অন্য এটা প্ৰবঞ্চক এইজন বিশাল ডাগাই টংলা চহৰৰ বিভিন্ন প্ৰান্তৰ চুপাৰী ব্যৱসায়ীৰ পৰা প্ৰায় 10 কোটি টকা লৈ ঘৰ বাৰী পলায়ন কৰে সৰু বৰ চুপাৰী ব্যৱসায়ীসকলৰ পৰা বিভিন্ন লেনদেনৰ জৰিয়তে বিশাল ডাগাই 2-3 মাহৰ মূৰত টকা দিম বুলি চুপাৰীসমূহ লৈ গৈছিল 2023 চনৰ জুলাই মাহতো একেদৰে প্ৰায় 10 কোটি টকাৰ চুপাৰী বাকীত লৈ গৈছিল বিশালে তাৰপিছতে 24 চনৰ ফেব্ৰুৱাৰী মাহত হঠাৎ বিশাল ডাগাই টংলা এৰি পলায়ন কৰে News18 অসম নৰ্থ ইষ্টৰ বাতৰি প্ৰভাৱ 40 বছৰে ৰাইজে সংৰক্ষণ কৰা বনাঞ্চল ধ্বংসকাৰী মাষ্টাৰ মাইণ্ড কৰাই News18ৰ বাতৰিৰ পিছতে 20 ঘণ্টাৰ ভিতৰতে চোৰাং কাঠ ব্যৱসায়ীৰ বিৰুদ্ধে অভিযান বন্ধ বিক্ষোভৰ সম্প্ৰতি ট্ৰেডিং কেলেংকাৰী ৰাজ্যত উপায় লগাৰ সময়তে এবাৰ বাক্সাত পোহৰলৈ আহিছে আন এই ট্ৰেডিং কেলেংকাৰী ট্ৰেডিঙৰ জৰিয়তে মাইনা ব্ৰহ্ম নামৰ এগৰাকী মহিলাই প্ৰায় 100 কোটি টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপিত হৈছে জিলাখনৰ মুছলপুৰ অঞ্চলৰ বহু ব্যক্তিৰ পৰা ধন লৈ কম দিনৰ ভিতৰতে অধিক ধন দিয়াৰ প্ৰলোভন দি মাইনা ব্ৰহ্ম নামৰ মহিলাগৰাকীয়ে সংগ্ৰহ কৰিছিল লাখে লাখে টকা অতি কম দিনৰ ভিতৰতে ঘৰ মাটি গাড়ীৰ মালিক হ'ল এগৰাকী মহিলা ট্ৰেডিং কেলেংকাৰীৰ বিৰুদ্ধে আৰক্ষীয়ে সক্ৰিয় হোৱাৰ সময়তে মাইনা ব্ৰহ্মই সম্প্ৰতি আত্মগোপন কৰি আছে 6-7 বছৰ ধৰি মহিলাগৰাকীয়ে ট্ৰেডিং ব্যৱসায় কৰি সংগ্ৰহ কৰিছিল প্ৰায় 100 কোটি মহিলাগৰাকীয়ে আত্মগোপন কৰাত প্ৰাপ্য ধন বিচাৰি আৰক্ষীৰ ওচৰ চাপি ভুক্তভোগী দেওবাৰে কেইগৰাকীমান ভুক্তভোগীয়ে মাইনা ব্ৰহ্মৰ বিৰুদ্ধে মুছলপুৰ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে এজাহাৰৰ ভিত্তিত এতিয়া মহিলাগৰাকীক বিচাৰি আৰক্ষী অভিযান চলাই আছে
সন্তলে কুবাই কুবাই হত্যা করা হল এজন 72 বছরীয় বয়সস্থ লোক দুটা ফয়দর মাজত হওয়া ভূমি কেন্দ্রিক সংঘাতের ভয়ঙ্কর পরিণতি দক্ষিণ কামরূপর সন্তলের পথালিপাড়া তিনি খংস হত্যাকাণ্ড সংঘটিত হয়েছে দুটা ফয়দর সংঘাতের গুরুতরভাবে আহত হয়েছে 7 জন লোক অতি সংকটজনক অবস্থায় 5 জন গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত ভর্তি ডিঙৰাউনিয়াটি ক্ষতত স্প্রে গেঙৰ আতঙ্ক ঢিঙাৰকী বুঢ়া আঙুলি দেখুৱাই ঢিঙৰ পুনৰ স্প্রে গেঙে চলালে লুটপাট টেকাজবিল শিক্ষকৰ জঘন্য কাণ্ড লম্পট শিক্ষক শ্ৰীমন্ত বৰুৱাৰ বিৰুদ্ধে কিশোৰী ধৰ্ষণৰ গুৰুতৰ অভিযোগ ছবছৰ বয়সতে তুলি লোৱা কিশোৰীক ধৰ্ষণ কৰি লম্পট শিক্ষকজনে অন্তঃসত্ত্বা কৰাৰ অভিযোগ ইতিমধ্যে ভুক্তভোগী কিশোৰীগৰাকীয়ে ৰাক্ষক মাৰি আৰু কিছুকে ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে তেজপুৰ দোলাবাৰীত 60 বছৰীয়া বৃদ্ধৰ কামনাৰ বৰি 13 বছৰীয়া কিশোৰী ভুক্তভোগী কিশোৰীগৰাকীৰ পিতৃয়ে নিশা তেজপুৰ ঘটনাত দাখিল কৰে এজাহাৰ তেজপুৰ মিছামাৰীত শিশু ধৰ্ষণৰ ঘটনা মিছামাৰীৰ বাঁহবেৰাৰ ওৰাং বস্তিৰ এটি কণমানি শিশুক চকলেট দিয়াৰ প্ৰলোভনেৰে ধৰ্ষণ কৰিলে আজিজুল ইছলাম নামৰ লম্পটোৱে মিছামাৰী গৰুবন্ধাৰ এগৰাকী যুৱতীকো বিয়াৰ প্ৰলোভনেৰে ধৰ্ষণ কৰিলে চহৰ আলী নামৰ এজন যুৱকে ধৰ্ষণকাৰী চহৰ আলীৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ লাগনৰ ডকাইতি কাণ্ড দেওবাৰে নিশা খোজকাঢ়ি গৈ থকা সময়তে কাৰ্বি আংলঙৰ কৃষ্ণাগড় নামৰ এজন যুৱকক আক্ৰমণ কৰে ডকাইতৰ এটা দলে দিগবৈ কিশোৰীৰ অশ্লীল ভিডিঅ' ভাইৰেল কৰি গ্ৰেপ্তাৰ গাঁওবুঢ়াৰ পুত্ৰ দিগবৈ টিঙৰাই 1 নং টকুৱানী গাঁৱত এই ঘটনা 1 নং টকুৱানী গাঁৱৰ গাঁওবুঢ়াৰ পুত্ৰ ৰাহুল তাঁতিক গ্ৰেপ্তাৰ কৰা হৈছে আই আই টি গুৱাহাটী বিগত এটা মাহত দ্বিতীয়টো আত্মহত্যাৰ ঘটনা শিক্ষা প্ৰতিষ্ঠানখনৰ ব্ৰহ্মপুত্ৰ হোষ্টেলৰ এজন ছাত্ৰ কৰিলে আত্মহত্যা কেৰা বিদ্যালয়ৰ উপাধ্যক্ষৰ হাতত যৌন নিৰ্যাতনৰ বলি ষষ্ঠ শ্ৰেণীৰ ছাত্ৰী জোনাৰী জুবলি মডেল হাইস্কুল নামৰ ব্যক্তিগত বিদ্যালয়ৰ জঘন্য ঘটনা মৰিগাঁও মৈদাবাৰীত গ্ৰেপ্তাৰ মুন্না ভাই এম বি বি এছ ধৃত ভুৱা চিকিৎসকজনৰ নাম চিৰাজুল ইছলাম ওৰফে বাবুল দীৰ্ঘদিন ধৰি এটা এ এম এছ ডায়েগনষ্টিক এণ্ড পলিক্লিনিক নামৰ লেবৰেটৰীত ভুৱা চিকিৎসকজনে চিকিৎসা চলাই আছিল কুকি উগ্ৰপন্থীয় সংহাৰ আৰু মণিপুৰৰ শেহতীয়া পৰিস্থিতিক লৈ নিশা ৰাজপথলৈ ওলাই আহিল শ শ মহিলাই প্ৰতিবাদকাৰীক ছত্ৰভংগ দিয়া বুলি আৰক্ষীয়ে কন্দুৱা কেছ নিক্ষেপ কৰে অশান্ত মণিপুৰৰ পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে কেইবাটাও নিৰাপত্তা বাহিনীৰ লগতে ৰেপিড একশ্যন ফৰ্চ অনা হৈছে আনহাতে জিৰি বামকে ধৰি মণিপুৰৰ কেইবা ঠাইতো কুকি উগ্ৰপন্থী ধাৰাবাহিক আক্ৰমণ চলি থকাৰ উত্তেজনা বিৰাজ কৰিছে মণিপুৰত শেহতীয়াকৈ সংঘটিত হোৱা উগ্ৰপন্থী ড্ৰোন আক্ৰমণৰ ঘটনাক লৈ প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহিছিল মহিলাসকল মণিপুৰৰ সাম্প্ৰতিক পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি দুদিনলৈ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা ৰাজ্যখনৰ চৰকাৰে 9 ছেপ্টেম্বৰ আৰু 10 ছেপ্টেম্বৰত শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰে মণিপুৰ ইউনিফাইড কমাণ্ড অথৰিটিৰ বিৰুদ্ধে ইম্ফলৰ ছাত্ৰ ছাত্ৰীৰ উত্তাল প্ৰতিবাদ শ শ ছাত্ৰ ছাত্ৰী ইম্ফলৰ ৰাজভৱনৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে দৰঙৰ স্বাস্থ্য বিভাগৰ ভয়ংকৰ কাণ্ড স্বাস্থ্যকৰ্মীয়ে যোগান ধৰা ম্যাদ উকলা ঔষধ সেৱন কৰি 7 মাহৰ গৰ্ভপ্ৰাপ্ত হ'ল এগৰাকী প্ৰসূতি দৰঙৰ হাজৰিকাপাৰা স্থানীয় চৰকাৰী স্বাস্থ্য কেন্দ্ৰৰ পৰা প্ৰসূতিগৰাকীক দিয়া হৈছিল এই ঔষধ জুলাই মাহতে ম্যাদ উকলাই এই ঔষধ সেৱন কৰাৰ ফলত প্ৰসূতিগৰাকী তীব্ৰ পেটৰ বিষত আক্ৰান্ত হয় পাছত চিকিৎসকে পৰীক্ষাৰ অন্তত গৰ্ভস্থ সন্তানটো মৃত ঘোষণা কৰে খবৰ আৰু আছে সময় বিৰতি দিব বুলি মুখ্যমন্ত্ৰীক জনোৱা হয় কিন্তু কথা সিমানতে শেষ হোৱা নাছিল আচলতে কথা আৰম্ভহে হৈছিল কিয়নো ইয়াৰ পূৰ্বে ট্ৰেডিং এফ এক্সৰ ৰঞ্জিত কাকতিয়ে মুখ্যমন্ত্ৰীৰ বান সাহাৰ্য পুঁজিলৈ আগবঢ়াইছিল 5 লাখ টকা ৰঞ্জিত কাকতিয়ে মুখ্যমন্ত্ৰীৰ বান সাহাৰ্য পুঁজিলৈ অনুদান দিয়াৰ ফটো মুখ্যমন্ত্ৰীয়ে এক্সত প্ৰকাশ কৰে তাৰ পিছৰ পৰাই ৰঞ্জিত কাকতিৰ বিৰুদ্ধে অভিযোগ লাভ কৰিবলৈ ধৰিলে মুখ্যমন্ত্ৰীয়ে সেয়ে এইবাৰ অনিৰাম বসুমতাৰী আৰু মিঠিঙা নাৰ্জাৰীক তাৰিখ নিদি মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ৰ পৰা অনুসন্ধানৰ নিৰ্দেশ দিলে মুখ্যমন্ত্ৰীয়ে তেওঁলোকৰ বিষয়ে কিছু খবৰ সংগ্ৰহ কৰিলোঁ লগে লগে মোৰ সন্দেহ হ'ল পুলিচক ঘটনাটোৰ তদন্ত কৰিব দিলোঁ আজি এতিয়া ঘটনাটো বিয়াগুম ঘটনালৈ পৰিগণিত হৈছে চি এমই অনুসন্ধান আৰম্ভ কৰাৰ মাত্ৰ 24 ঘণ্টাৰ ভিতৰতে পোহৰলৈ আহে উত্তৰ অসমত জাল পেলোৱা ৱাই বি ৱাই এপৰ লুণ্ঠনৰ অকথিত কাহিনী পোহৰলৈ আহিল ৱাই বি ৱাইৰ নামত কিদৰে পঞ্জীয়নবিহীনভাৱে বেআইনীভাৱে ঠগ প্ৰবঞ্চনাৰ জাল পেলাইছিল অনিৰাম বসুমতাৰী আৰু মিঠিঙা নাৰ্জাৰীয়ে সিমানেই নহয় ৱাই বি ৱাইৰ দৰে বহু ফ্ৰড এপে এনেদৰে লুটমাৰ চলাই আছে বুলি নিশ্চিত হয় মুখ্যমন্ত্ৰীৰ কাৰ্যালয় লগে লগে অনিৰাম বসুমতাৰীৰ পৰা সাহাৰ্য ল'ব নোৱাৰে বুলি জনাই দিলে মুখ্যমন্ত্ৰীৰ কাৰ্যালয়ে আৰু ৱাই বি ৱাইৰ বিৰুদ্ধে আৰম্ভ কৰা হ'ল তদন্ত মই আশা কৰো পুলিচে ক্ষিপ্ৰতাৰে তদন্ত কৰিব আৰু ব্যৱস্থাও ল'ব কিন্তু লগে লগে আমি এই ঘটনাটোৰ তদন্ত কৰিবলৈ
এনফোর্সমেন্ট ডাইরেক্টর প্রবর্তক নির্দেশালয় আর ইনকাম টেক্স ডিপার্টমেন্টলৈকেও চিঠি লিখিছো আর মূল পর্যায়তো মই এই বিষয়ে উচ্চ পদস্থ বিষয়া সকলের লগত টেক আপ করিম। মুখ্যমন্ত্রী সাহায্য নোলাত অনিরাম আর মিথিঙ্গা নার্জারিয়ে বিপদর উমান পাই পলায়নের যোজা করলে। ইতিমধ্যে বিনিয়োগকারীর সংগ্রহ করা ধন গোপন স্থানত জমা করে ওয়াই বি ওয়াই এপর কাম কাজ সম্পূর্ণরূপে বন্ধ করে দিয়ে। এনেকয়ে মুখ্যমন্ত্রীর তৎপরতা পোহরলে আসছিল রাজ্য খলকনি তোলা ওয়াই বি ওয়াই এপর ঠক প্রবঞ্চনার কাহিনী। ওয়াই বি ওয়াইর বিরুদ্ধে তদন্ত করে থাকতেই পোহরলে আহে দীপাঙ্কর বর্মনের ডিবি স্টক ব্রোকিংর লুণ্ঠনের কাহিনী। তার পিছত পোহরলে আহিল আলোড়নকারী বিশাল ফুকন আর সঙ্গী সুমি বরার 2200 কোটি টকিয়া ট্রেডিং ফ্রডর চাঞ্চল্যকর কাহিনী। পোহরলে আহিল রঞ্জিত কাকতির ট্রেডিং এফেক্সর 1200 কোটির লুটর তথ্য। এনেদরে ওয়াই বি ওয়াই, ডিবি স্টক ব্রোকিং, ট্রেডিং এফেক্স আর বিশাল সুমির লুণ্ঠনকে ধরে এ পর্যন্ত 18টা কোম্পানি প্রবঞ্চনা পোহর রাখছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার তৎপরতার বাবে পোহরলে আহিছে 20,000 কোটি টাকারও অধিক ট্রেডিং প্রবঞ্চনার তথ্য। উল্লেখযোগ্য যে সুমি বরাসহ শিল্পী জগতের একাংশ ব্যক্তি, চিকিৎসক, অধ্যাপক আর সরকারি বিষয়ায়ও ধন বিনিয়োগ করার অভিযোগ উত্থাপন হয়েছে। একদরে যুব কংগ্রেসের সভাপতি জুবের আনমর বিরুদ্ধে উত্থাপন হয়েছে বিনিয়োগের নামত বহু লোকের ধন সংগ্রহের অভিযোগ। কিন্তু ধন সংগ্রহ করে লাভ দিব নোৱাৰাত কংগ্রেস দলের পদবী দিয়ারও টোপ দি ফুরিছে বুলি জুবের আনমর বিরুদ্ধে অভিযোগ উত্থাপন হয়েছে। এই সকল বিষয়ক লৈ অতি কঠোর স্থিতি গ্রহণ করে মুখ্যমন্ত্রীয়ে ইতিমধ্যে কঠোর তদন্তর ব্যবস্থা করেছে। ইডি, এসআইটি, সিআইডির উপরি প্রয়োজনত সিবিআই তদন্তরও ব্যবস্থা করা হব বলে ঘোষণা করেছে মুখ্যমন্ত্রীয়ে। যদি মোর মনে ধরে যে ইয়াত আন্তঃরাজ্যিক চক্রও জড়িত আছে বা অসম পুলিশে তদন্ত করিবর বাবে টেকনিক্যালি ইকুইপ নহয়, প্রয়োজন সাপেক্ষে এই ঘটনাটো সিবিআইর হাতলৈ গতাই দিবর বাবেও আমি সাজু হয়ে আছো। ব্যুরো রিপোর্ট, News18, অসম নর্থইস্ট। উচ্চতম ন্যায়ালয়ে নিষিদ্ধ করা বাহনের পঞ্জীয়ন, ভয়ঙ্কর অপরাধ করে গ্রেপ্তার চিরাঙর দ্বিতীয়। বঙ্গাইগাঁও আরক্ষী গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ কৰিছে দীপক পাটোৱাৰী। তদন্তত পোহৰলৈ আহিছে দীপক পাটোৱাৰীৰ লক্ষদ্বীপ কানেকশ্যন। বঙাইগাঁৱৰ দ্বিতীয় হৈ থকাৰ সময়ত দীপক পাটোৱাৰীয়ে পঞ্জীয়ন কৰিছিল ম্যাদ উকলি যোৱা লক্ষদ্বীপৰ 417খন ডিজেল চালিত বাহন। ম্যাদ উকলি যোৱা PS4 মডেলৰ ডিজেল গাড়ীৰ পঞ্জীয়ন কৰি কোটি কোটি টকা লুটাৰ অভিযোগ উঠিছিল দ্বিতীয় দীপক পাটোৱাৰীৰ বিৰুদ্ধে। বঙাইগাঁও জিলা পরিবহন বিষয়ায় যা এপ্রিল মাহর পর আজিলকে 400 লাক্ষাদ্বীপরপর গাড়ি রেজিস্টার করা দেখাই রিপঞ্জীয়ন করেছে, যুক্ত সম্পূর্ণ ফলস ভুল। গতি মানে মুখ্যমন্ত্রী মহোদয়ক অনুরোধ জানাইছো তদন্তর কারণে এই যে বৃহৎ কেলেঙ্কারি যে হয়েছে সেই বৃহৎ কেলেঙ্কারি তদন্ত করে এনে ধরনের দুর্নীতিগ্রস্ত বিষয়াক শাস্তি দিব লাগে। বিগত এপ্রিল মাহৰ ভিতৰতে বঙাইগাঁও জিলা পরিবহন বিষয়া হৈ থাকোতে এই কেলেংকারি সংঘটিত কৰিছিল দীপক পাটোৱাৰী। স্বাগতম খন্তেক বিৰতিৰ পাছত। সোনাপুৰৰ কচুতলীত প্ৰশাসনৰ পুনৰ উচ্ছেদ অভিযান, দণ্ডাধীশ আৰু আৰক্ষী নিৰাপত্তাৰ সহযোগৰ বৃহৎ দলে চলাই উচ্ছেদ অভিযান। সোমবাৰে পুৱাৰে পৰা আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ সমৰ সজ্জাৰে এফালৰ পৰা ভাঙি গ'ল ঘৰৰ দোকান পোহাৰ। হাইলাকান্দিত বিদ্যুৎস্পৃষ্ট হয়ে 4 বছরের শিশুর মৃত্যু, বিদ্যুৎ পরিবাহী সিগা তারত লাগি এই মর্মান্তিক দুর্ঘটনাটি সংঘটিত হয়। মৃত কণমানিটির নাম তানিশা আর্মিন মজুমদার, অসমিজরাম সীমান্তবর্তী ঝালনা সেরাগাঁওত এই ঘটনা। আসুনেতা শঙ্করজ্যোতি বরুয়া সংবাদমেল পাতি স্বীকার করলে তার বিরুদ্ধে উঠা অভিযোগ, এগারী যুবতী আসুনেতাগীর বিরুদ্ধে আনিছিল প্রেম প্রতারণার অভিযোগ, কিন্তু কোনো ধরনের প্রতারণা অথবা ভাবুকি দিয়া নাছিল সজোরে দাবি তুলিলে এই কথা আসুনেতাগীয়।
চানমাৰি নৱনিৰ্মিত উৰণীয়া সেতু পৰ্যবেক্ষণ কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। দেওবাৰে নিশা মুখ্যমন্ত্ৰীয়ে বুজ দলে উৰণ সেতু নিৰ্মাণ কাৰ্যৰ ৰিজাৰ্ভ বেংকৰ পৰা অনুমতি লৈ নিৰ্মাণ কৰা উৰণ সেতুখনৰ প্ৰায় 800 কোটি টকাৰ ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হৈছে। গুৱাহাটী শোধনাগাৰ চৌহদত শোধনাগাৰ শ্ৰমিকৰ উত্তাল প্ৰতিবাদ। শোধনাগাৰ কাৰিকৰী বিভাগৰ এগৰাকী বিষয়াই শ্ৰমিকক দুৰ্ব্যৱহাৰ কৰাক লৈ সাব্যস্ত কৰে প্ৰতিবাদ। উচিত ন্যায় আৰু দোষীয়ে ক্ষমা খোজা দাবীৰে শ্ৰমিকসকলে প্ৰতিবাদ সাব্যস্ত কৰে। 9 ছেপ্টেম্বৰৰ পৰা সমগ্ৰ দেশত আৰম্ভ হোৱা বিজেপিৰ সদস্য ভৰ্তি অভিযানত অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হৈছে অসম বিজেপিয়ে। মহানগৰীৰ বৈশিষ্ট্যস্থিত একমাত্ৰ চৰকাৰী চাৰু কাৰু কলা মহাবিদ্যালয়ৰ তীব্ৰ প্ৰতিবাদ। মহাবিদ্যালয়খনৰ একাংশ শিক্ষাৰ্থীয়ে কেইবাটাও দাবীত প্ৰতিবাদ সাব্যস্ত কৰে। আন্দোলনৰ সমান্তৰালকৈ ছবি কাৰ্টুনেৰেও প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। ৰাজ্য চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনত থকা মহাবিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীয়ে বাৰম্বাৰ আবেদন কৰাৰ পাছতো কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত কৰিছে ছাত্ৰ ছাত্ৰীসকলে। ৰঙাপাৰাৰ নাহৰণি চাহ বাগিচাৰ হাতীবাৰী শাখা কাৰ্যালয় ঘেৰাও কৰি অখিল ভাৰতীয় চাহ মজদুৰ সংঘৰ প্ৰতিবাদ। চাহ শ্ৰমিকৰ বিভিন্ন সমস্যা সমাধানৰ দাবীত সংগঠনটোৱে সাব্যস্ত কৰে প্ৰতিবাদ। শিৱসাগৰৰ এ পি ডি চি এলৰ কাৰ্যালয় ঘেৰাও কৰি ৰাইজৰ দলৰ উত্তাল প্ৰতিবাদ। স্মাৰ্ট মিটাৰৰ ব্যৱস্থা বন্ধ কৰাৰ দাবীত ৰাইজৰ দলে সাব্যস্ত কৰে প্ৰতিবাদ। লগতে বিভাগীয় মন্ত্ৰী নন্দিতা গাৰ্লছক পদত্যাগৰ দাবী জনায় ৰাইজৰ দলে। মেৰাপানীটো স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত উত্তাল প্ৰতিবাদ। সোমবাৰে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত মেৰাপানীত কৃষকমুখী সংগ্ৰাম সমিতিৰ লগতে কেইবাটাও দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰে। ৰহাত স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে ৰাজপথত কেইবা শতাধিক ৰাইজৰ প্ৰতিবাদ। স্মাৰ্ট মিটাৰ সম্পৰ্কত চৰকাৰ আৰু বিদ্যুৎ বিভাগৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰা হয়। উত্তৰ পূৰ্বাঞ্চলৰ সংখ্যালঘু ছাত্ৰ সন্থাৰ উদ্যোগত সচলৰ প্ৰতিবাদস্থলীত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ। ধৰ্মীয় সংখ্যালঘুসকলক সন্দেহযুক্ত বিদেশী নামত অত্যাচাৰ বন্ধ কৰক বুলি দাবী কৰা হয়। তিনিচুকীয়াৰ ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত থকা লাইকা দধিয়া বাসিন্দাক সংস্থাপন দিয়াক লৈ পাহাৰপুৰত 300 লোকৰ প্ৰতিবাদ। ৰাণীত শতাধিক মহিলাই সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ। 1956 চনতে স্থাপন কৰা ঐতিহাসিক ৰাণী ব্লক ভংগ কৰাক লৈ স্থানীয় মহিলাই সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। অৱশেষত সুকলমে বোকাখাটৰ ৰজাবাৰীত উপস্থিত হল। শ্বিলঙত আবদ্ধ হৈ থকা যাত্ৰীবাহী বাছখন 6 ছেপ্টেম্বৰত বোকাখাটৰ পৰা চেৰাপুঞ্জীলৈ গৈছিল এখন যাত্ৰীবাহী বাছ। স্মাৰ্ট মিটাৰে এক প্ৰকাৰে জ্বলা কলা খুৱাইছে ক্ষুদ্ৰ ব্যৱসায়ীৰ পৰা ধৰি দিন হাজিৰা কৰা সাধাৰণ লোকক, যাৰ বাবে স্মাৰ্ট মিটাৰক লৈ কলিয়াবৰৰ ফুটপাথত ক্ষুদ্ৰ ব্যৱসায়ীসকলে তীব্ৰ প্ৰতিবাদ সাব্যস্ত কৰে। দক্ষিণ শালমৰা মানকাছৰ জিলাত আটা যোগানৰ বৃহৎ কেলেংকাৰী। জিলাখনৰ প্ৰায় 5 বছৰৰ পৰা ঠিকাদাৰ নিকিবুৰ জামান খানে গ্ৰাহকক আটা নিদিয়াৰ অভিযোগ। শুৱালকুছিৰ ৰাজহুৱা প্ৰেক্ষাগৃহত ভাৰতীয় জনতা যুৱ মৰ্চা উত্তৰ কামৰূপৰ উদ্যোগত আৰু শুৱালকুছি মণ্ডলৰ সহযোগত দলীয় যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। উত্তৰ গুৱাহাটী সমীপৰ পুৰুৱাত বনৰীয়া মহৰ সন্ত্ৰাস জাক জাক বনৰীয়া মহ পথাৰত ধান খাই তহিলং কৰিছে। কলিয়াবৰত অব্যাহত আছে ঢেকীয়াপতীয়াৰ সন্ত্ৰাস। পুনৰ কামাখ্যা গাঁৱত গৰু চিকাৰ বাঘৰ। ঘৰৰ পাছফালৰ পৰাই বাঘে চোঁচৰাই নিলে এটা গৰু। শিলঘাট জখলাবন্ধা সংযোগী পথৰ সমীপতে গৰু চিকাৰ কৰিলে বাঘটোৱে। প্ৰতিবাদ মুখৰ গুৱাহাটী আই আই টি চহৰত শিক্ষানুষ্ঠানখনত এটা মাহৰ ভিতৰত দুগৰাকী শিক্ষাৰ্থীৰ অস্বাভাৱিক মৃত্যুত ক্ষোভিত হৈ পৰিছে শিক্ষাৰ্থীসকল। আই আই টি সঞ্চালকৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষাৰ্থীসকলে। প্ৰথমবাৰলৈ আই আই টি গুৱাহাটী কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰে শিক্ষাৰ্থীসকলে। হাজোৰ দুপনীয়া ড্ৰেজিং ৰিজাৰ্ভত সন্দেহজনক নাগৰিকৰ বসতি উচ্ছেদৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ ৰিজাৰ্ভ সংৰক্ষণ সমিতিয়ে। প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী বিশ্বনাথ মেধিয়ে দুপনীয়া ড্ৰেজিং ৰিজাৰ্ভৰ প্ৰায় 22,000 ভূমি গোপালকৰ বাবে সংৰক্ষণ কৰিছিল, কিন্তু সন্দেহজনক নাগৰিকৰ আগ্ৰাসনত সংকুচিত 2 নং দুপনীয়া ড্ৰেজিং ৰিজাৰ্ভৰ কেইবা হাজাৰ ভূমি। গণেশগুৰিত ট্ৰান্সফৰ্মাৰ বিস্ফোৰণ। সোমবাৰে পুৱাৰ ভাগতে বিস্ফোৰণ ঘটে মহানগৰ গণেশগুৰিস্থিত এই ট্ৰান্সফৰ্মাৰটো। সৌভাগ্যক্ৰমে এই ঘটনাত কোনো লোক হতাহত নহল। নিমলুগড়ৰ মৰঙী চাহ বাগিচাত সমূহীয়া বিবাহ সম্পন্ন। বিকাশ উৎকল তাঁতী সমাজ আৰু মৰঙী চাহ বাগিচা উন্নয়ন সমিতিৰ সহযোগত মৰঙী চাহ বাগিচাৰ 20 জোৰাকৈ দৰা কইনাৰ সমূহীয়া বিবাহ সম্পন্ন হয়। মাছৰ ওজন বৃদ্ধিৰ বাবে অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে পুখুৰীত ৰাসায়নিক পদাৰ্থ ব্যৱহাৰৰ অভিযোগ। মীনপালকে ইউৰিয়া ছুপাৰ ফচফেট আদি সাৰ বেছিকৈ ব্যৱহাৰ কৰিছে বুলি অভিযোগ উত্থাপিত হৈছে। পটদুৱা সমষ্টিৰ অন্তৰ্গত মাহগুৰি খেলপথাৰত আয়োজন কৰা হয় তিৱা স্বায়ত্ব পৰিষদৰ অন্তৰ্ভুক্ত হোৱা 14খন গাঁৱৰ সমাৱেশ আৰু তিৱা নেতৃবৰ্গৰ আদৰণি অনুষ্ঠান। এই অনুষ্ঠানত উপস্থিত থাকে তিৱা স্বায়ত্ব পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যৰ লগতে পটদুৱা সমষ্টিৰ বিধায়ক ৰূপ শৰ্মা। অক্টোবৰ মাহৰ পৰাই ৰূপচি বিমানবন্দৰৰ পৰা উৰা মাৰিব বিমান। কেন্দ্ৰীয় মন্ত্ৰী মুৰলীধৰণ মহলে জনাইছে এই কথা। কোকৰাঝাৰ সাংসদ জয়ন্ত বসুমতাৰীয়ে সংসদৰ শূন্যকালীন অধিৱেশনত উত্থাপন কৰিছিল ৰূপচি বিমানবন্দৰৰ প্ৰসংগ। 35 বছৰ ধৰিলে আৰণ্য সংস্থা আৰণ্যক নামৰ বেচৰকাৰী সংস্থাটোৱে পৰিৱেশ তথা বন্যপ্ৰাণী সংৰক্ষণৰ কাম কৰি আহিছে। সোমবাৰে বেলতলাত থকা হোটেল ভৱেন্দ্ৰ আলয়ত প্ৰকৃতি সংৰক্ষণৰ বাবে কাম কৰি অহা বেচৰকাৰী সংস্থাটোৱে 35 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী পালন কৰে। বেনাৰস হিন্দু বিশ্ববিদ্যালয়ৰ অধ্যাপক তথা অসম সন্তান বীৰেঞ্জী কুমাৰ শৰ্মালৈ ৰাষ্ট্ৰীয় শিক্ষক বঁটা প্ৰদান কৰা হয়। 5 ছেপ্টেম্বৰত শিক্ষক দিৱসৰ দিনা দিল্লীত অনুষ্ঠিত আড়ম্বৰপূৰ্ণ অনুষ্ঠানত ৰাষ্ট্ৰপতি মুৰ্মুৱে বীৰেঞ্জী কুমাৰ শৰ্মালৈ ৰাষ্ট্ৰীয় শিক্ষক বঁটা প্ৰদান কৰে। মহানগৰীৰ বৰিপাৰাস্থিত হিতেশ্বৰ শইকীয়া প্ৰেক্ষাগৃহত গ্লেম এণ্ড গডনেছ 2024 শীৰ্ষক অনুষ্ঠান অনুষ্ঠিত হয়। এম ক্ৰিয়েশ্যনৰ উদ্যোগত অনুষ্ঠিত এই অনুষ্ঠানত ৰাজ্যিক ভিত্তিত নৃত্য চিত্ৰাংকন ফেশ্বন শ্ব' প্ৰতিযোগিতা আয়োজন কৰা হয়।
ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত জিলিকিল ঢিং মহাবিদ্যালয় মুম্বাইৰ মালদা স্থিত নাগিন দাস খাণ্ডৱালা মহাবিদ্যালয়ৰ অনুষ্ঠিত ভৱিষ্যত ভাৰত শীৰ্ষক এক প্ৰতিযোগিতাত এটা বিশেষ শাখাত ঢিং মহাবিদ্যালয় দ্বিতীয় স্থান লাভ কৰে। মহাবিদ্যালয়খনৰ এই সফলতাত উৎফুল্লিত হৈ পৰিছে শিক্ষাৰ্থীসকল। অসম ডাউন টাউন বিশ্ববিদ্যালয়ৰ 15তম প্ৰতিষ্ঠা দিৱস উদযাপন। বিশ্ববিদ্যালয়খনৰ আচাৰ্য এন এন দত্তই পতাকা উত্তোলন কৰাৰ পিছতে অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থকা গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ বিজুলী কলিতা মেধিয়ে বন্তি প্ৰজ্বলন কৰি কাৰ্যসূচী শুভাৰম্ভ কৰে। বিহু নাচে বিশ্ব ৰেকৰ্ড কৰাৰ পিছতে এইবাৰ বাগৰুম্বা নাচি বিশ্ব ৰেকৰ্ড কৰিবলৈ আগবাঢ়িছে বড়ো লোকসকল। 18-25 হাজাৰ নাচনী একেলগে নাচিব বাগৰুম্বা। গহপুৰৰ দৈমালুত 80 নাচনী ব্যস্ত বাগৰুম্বাৰ প্ৰশিক্ষণ গ্ৰহণত। নলবাৰীত প্ৰয়াত ডক্টৰ চন্দ্ৰকান্ত তালুকদাৰৰ পৌৰাণিক ষষ্ঠবাৰ্ষিক ফুটবল খেল প্ৰতিযোগিতা আৰম্ভ। নলবাৰী জিলা বিজেপি যুৱ মৰ্চাৰ উদ্যোগত খাটিকুছে সাগৰ কুচিত মিনি ষ্টেডিয়ামত অনুষ্ঠিত হয় এই খেলখন। নলবাৰী গৰ্ডন খেলপথাৰত অনুষ্ঠিত ফুটবল খেল উপভোগ কৰিলে মন্ত্ৰী জয়ন্তমল্ল বৰুৱাই। নলবাৰী ক্ৰীড়া সন্থাৰ দ্বাৰা পৰিচালিত ভুৱনেশ্বৰ কলিতা পৌৰণি নলবাৰী লীগ ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেলখন দেওবাৰে অনুষ্ঠিত হয়। ঢেকিয়াজুলিৰ চামাগুৰি চাহ বাগিচা চেম্পিয়ন ট্ৰফী ফুটবল টুৰ্ণামেণ্টৰ শুভাৰম্ভ। আজাদ চামাগুৰিৰ চাহ বাগিচা প্ৰাথমিক গোটৰ উদ্যোগত চতুৰ্থ বাৰ্ষিক চেম্পিয়ন ট্ৰফী ফুল টুৰ্ণামেণ্টৰ প্ৰথমখন খেলত বিন্দুগুৰি চাহ বাগিচা আৰু ঢেকিয়াজুলি চাহ বাগিচাৰ মাজত অনুষ্ঠিত হয়। সংস্কৃত গৱেষক গোলাঘাটৰ ডিম্বেশ্বৰ শইকীয়ালৈ শ্ৰীমন্ত শংকৰদেৱ গৱেষণা বঁটা। শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ কীৰ্তনৰ সমীক্ষা শীৰ্ষক গৱেষণা ধৰ্মী গ্ৰন্থৰ বাবে এই বঁটা বিশিষ্ট গৱেষকগৰাকীলৈ আগবঢ়োৱা হয়। এই সংবাদমেলযোগে সদৰি কৰিলে আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰদেৱ গোস্বামী। উত্তৰ পূব ফিজিঅ'থেৰাপী প্ৰেক্টিচনাৰ ফৰামে পালন কৰিলে বিশ্ব ফিজিঅ'থেৰাপী দিৱস। গুৱাহাটী হোটেল দা লিলিত আয়োজন কৰা হয় এই অনুষ্ঠান। পষ্ট আপকামিং ফিজিঅ'থেৰাপিষ্ট এৱাৰ্ড বঁটা প্ৰদান অনুষ্ঠানত প্ৰতীক্ষা ফিজিঅ'থেৰাপী মহাবিদ্যালয়ৰ মুৰব্বী অধ্যাপক ডাক্তৰ উবহী ভট্টাচাৰ্যই এই বঁটা প্ৰদান কৰে। মহানগৰীৰ ৰুক্মিণী গাঁও ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় নৰ্থ ইষ্ট ইণ্ডিয়া ছুপাৰ মডেল প্ৰতিযোগিতা। প্ৰতিযোগিতাত 136 কিশোৰী যুৱতী অংশগ্ৰহণ কৰে। সোমবাৰৰ পৰা খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰত অনুষ্ঠিত হৈছে শ্ৰী শ্ৰী ৰুদ্ৰ মহাযজ্ঞ আৰু কামেশ্বৰী মহা আৰাধনা। পঞ্জাৱত দিন দুপৰতে চিলনিচুৰৰ সন্ত্ৰাস। চিলনিচুৰে এগৰাকী যুৱতীৰ পৰা মোবাইল লৈ পলায়ন কৰোঁতে সাহসী যুৱতীগৰাকীয়ে দেখুৱালে পৰাক্ৰম। দেওবাৰে অন্ত পৰিল পেৰালিম্পিক গেমছ 2024। 17 সংখ্যক পেৰালিম্পিক গেমছত ভাৰতে এইবাৰ 18 স্থান দখল কৰি 29 পদক লাভ কৰিছে। পেৰাঅলিম্পিকত 94 স্বৰ্ণসহ 220 পদক লাভ কৰি শীৰ্ষ স্থান দখল কৰে চীন। 19 ছেপ্টেম্বৰৰ পৰা অনুষ্ঠিত হ'ব ভাৰত বাংলাদেশৰ মাজৰ শৃংখলাৰ প্ৰথমখন টেষ্ট মেচ। ভিয়েটনামৰ য়াগি টাইফুনৰ নামৰ সাগৰীয় ধুমুহাই চলালে ধ্বংসলীলা। এই সাগৰীয় ধুমুহাৰ কবলত পৰি 21 অধিক লোকৰ মৃত্যু হৈছে। ইয়াৰ সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো। নমস্কাৰ। We'll be right back.